আপোনালোকে যত আইতি হৈছে তিনি দ্বিতীয় কাখী ধাম বুলি কয় আপোনালোকে কত থিয় হৈছে দ্বিতীয় কাখী ধাম দ্বিতীয় কাখী ধামত থিয় হৈছে এহলো তিনিজন একেলগে আছে ব্রহ্মা বিষ্ণু মহেশ্বৰ এইটো বিষ্ণু কমল হিন্দু মানুহৰ ঘৰত সাধাৰণতে এইখন পিকচাৰ আমাৰ নমঘৰত থাকে ইয়াত সিমেন্ট ব্যৱহাৰ কৰা নাই ইয়াত যেনেকৈ ৰংঘৰ কাৰেংঘৰ তেনেকৈ বনাইছে শামুকৰ গুড়া চূণ কিবা কিবি দি নমস্কাৰ বন্ধুসকল সকলোকে মোৰ চেনেল প্ৰাগ পইণ্টলৈ স্বাগতম জনাইছোঁ তো আপোনালোকে থাম্বনেইল দেখি গম পাইছে আজি আহিছোঁ আমি শ্ৰী শ্ৰী সূৰ্য পাহাৰ তো সূৰ্য পাহাৰত আমি বৰ্তমান এইখিনি বস্তু পাতি লৈ আজৰি তো এতিয়া প্ৰথম প্ৰথম আমি মন্দিৰত গৈ চাকি গছ জ্বলাই লওঁ তাৰপিছত আপোনালোকক সূৰ্য পাহাৰটো ভালকৈ দেখুৱাম ক'ত কি আছে কি কথা তো ভিডিঅ'টো আপোনালোকে চাই থাকিব তো ইয়াত আচলতে ভালেমানকেইটা মন্দিৰ আছে সূৰ্য মন্দিৰ আছে গণেশৰ আছে শিৱৰ আছে আৰু বিষ্ণুৰ আছে মানে আৰু বিষ্ণুৰ আছে মানে বিষ্ণু মন্দিৰ অঁ বিষ্ণু মন্দিৰ আছে তো আমি পোনপ্ৰথমে আমি সূৰ্য মন্দিৰলৈ যাওঁ সূৰ্য মন্দিৰত চাকি গছ জ্বলাই পিনি আমি আপোনালোকক বাকীকেইটা মন্দিৰো দেখাম সূৰ্য মন্দিৰ আৰু শিৱ মন্দিৰত সোমোৱাৰ পিছত হনুমান মন্দিৰলৈ আহি আছোঁ চিৰি বগাই পিনি আজি পাহাৰত উঠা নহ'ব চাগে কাৰণ হেৰি নহয় আপোনাৰ জংঘল হৈ আছে বুলিছে তাত সোমাব নোৱাৰি বুলিছে এতিয়া কৈছিলে হাতী বাঘ কিবা কিবি ওলাই এতিয়া আমি গৈ আছোঁ আকাশী গংগালৈকে তাত দশ পূজা আছে তাত সেৱাটোক আহি এইবাৰ আকাশী গংগালৈকে যাম তাৰপৰা যাম আমি স্কুলখনলৈ যাম স্কুলখনলৈ গৈ আছোঁ মানে পুৰণা স্কুল আগৰ দিনত পঢ়াইছিলে বোলে দুহেজাৰ বছৰ পুৰণি স্কুলখন আপোনালোকক দেখাম চাই থাকক বিষ্ণুৰ লগত যুদ্ধ অৰ্জুনে কৰিব কৈছিল তেতিয়া অৰ্জুনে বাৰখন বাহুৰে তেওঁ বিশ্বৰূপটো দেখাইছিল আৰু তেওঁ বিশ্বৰূপটো তেওঁ বাৰখন হাতেৰে তেওঁ দেখাইছিলে আৰু তেওঁ পদুমৰ ওপৰত থিয় হৈ আছে দেখিছা এওঁলোক তিনিওজন একেলগে আছে ব্ৰহ্মা বিষ্ণু মহেশ্বৰ মাজত এওঁ গণেশ এই মাজত এওঁলোক পাঁচজন হৰ আৰু হৰি যাৰ হাতত সুদক্ষণ চক্ৰটো হাতত আছে তেওঁ হৈছে নাৰায়ণ যাৰ হাতত ত্ৰিশূল পাত আছে তেওঁ হৈছে শিৱ আহক এইফালে আহক এইফালে চাবা এইটো অৰ্ধ নাৰীশ্বৰ আধা পুৰুষ আধা মহিলা লগত এজন আছে ৰাম সীতা লক্ষ্মণ 14 বছৰ বনবাস ইয়াতে হৈছিলে এওঁলোক দুজন হৈছে জয় আৰু বিজয় ঈশ্বৰৰ দুৱাৰপাল আমি নম কৰিলে আগতে তেওঁক কৰিব লাগিব তেতিয়া তেওঁ যাই কি কয় ঈশ্বৰক যাই কয় যে আপোনাৰ ভকত বান্ধৱ আহিছে আপুনি একবাৰ দৰ্শন দিয়ক ন জয় বিজয় কাম হৈছে সেইটো ন এইফালে চোৱা তেওঁৰ বাও চৰণখনত সেইদিনৰ পৰা সদায় পদত পানী তেওঁৰ পদৰ চৰণত পানী পৰিছে বাও চৰণখনত আকৌ সেইটো পাতেদি চাব সৌ চৰণত পৰি আছে মই দেখাই দিম সেইফালে গ'লে এইফালে আপোনালোকে চাওক এইটো হৈছে আপোনাৰ নৱগ্ৰহ এইটো সন্মুখতে আছে এইটো বিষ্ণু কমল হিন্দু মানুহৰ ঘৰত সাধাৰণতে এইখন পিকচাৰ আমাৰ নমঘৰত থাকে আৰু আমি ৰাতিপুৱা উঠি ধূপ ধূনা দি নমস্কাৰ কৰোঁ ন এইটো আপোনাৰ শিৱগৃহ শিৱৰ প্ৰথম পুত্ৰ এওঁ কাৰ্তিক এইফালে চাওক এইটো গোপাৰ ভিতৰত শিৱ পাৰ্বতী আছে মাজত গণেশক ৰাখিছে তাত পাৰ্বতীয়ে গা ধুইছিলে এই তলত তেতিয়া গণেশক দুৱাৰপাল কৰিছিলে পাৰ্বতীয়ে কিয় কৰিছিলে শিৱ আৰু পৰশুৰাম আহিব বুলি এইটো তুলসী দেৱীয়ে যে ঘোঁৰাত উঠি আহিছিলে এইটো তেওঁৰ পটচিহ্ন তুলসীৰ লগত বিষ্ণুৰ এটা বিৰাট ডাঙৰ এটা
কাহিনী কি আছে না কাহিনী এটা আছে না তুলসী পাত যদি বিষ্ণু পূজাত নহয় তেতিয়া বিষ্ণু পূজাটো নহয় তুলসী মাৰ খুব খং আছিলে ন হয় না এইটো ইয়াতে গোটেইখিনি বৰ্ণনা ইয়াত আছে মই অলপ অলপ কৈছো দে অলপ অলপ হে কৈছো নাৰায়ণৰ হাতৰ শংখ এইটো চক্ৰ চক্ৰটোৰ চাইডত ৰাম সীতা লক্ষ্মণ আছে সেই গছৰ গুৰত পথালিকৈ পৰি আছে সেইটো গদা সেইটো আপোনাৰ পদুমৰ পাহি শংখ চক্ৰ গদা পদ্ম এইটো সেইদিনত দক্ষ যজ্ঞটো হৈছিলে ইয়াতে তাত ঋষি মুনিবিলাকে বহিছিলে দক্ষযজ্ঞ আছিলে ইয়াতে 99,999 শিৱলিং আছে গোটে সূৰ্য পাহাৰৰ শিলতে আছে ইয়াতে বেছি অংশটো ইয়াত আছে আৰু মূলততো তেওঁ গোটেইখিনি পাইছে আপুনি চাৰিবেদৰ গোটেই বস্তু পাইছে আকৌ সেইকাৰণে ভাৰতবৰ্ষৰ ভিতৰত শ্ৰী শ্ৰী সূৰ্য মহাপীঠ স্থানখৰ আপোনালোকে য'ত আয়ত্য দিছে এইখিনি দ্বিতীয় কাশীধাম বুলি কয় আপোনালোকে ক'ত থিয় হৈছে দ্বিতীয় কাশীধামত থিয় হৈছে তাৰ কাৰণে ধামখন নহ'লে আৰু ইয়াতে প্ৰভুৰ ওচৰত আপোনালোকে যি মনাশা ধৰিব যিটো মনেৰে ধৰিব প্ৰভু ভগৱন্তে আপোনাক সেইটো আগবঢ়াই দিয়া বুলি আমাৰ বিশ্বাস আছে পাই আছে পাব আৰু পাই থাকিব বুলি আমাৰ এটা দৃঢ় বিশ্বাস আছে আমি পাইছোঁ ইয়াতে আৰু পাই আছোঁ আপোনালোকেও মনত ধৰিব আপোনালোকেও তেওঁৰ ওচৰত কামনাটো ধৰিব নিশ্চয় আপোনালোককো তেওঁ আগবঢ়াব বুলি বিশ্বাস হয় আমাৰ এই চগতে মই জনাইছোঁ যাতে যিসকলে সূৰ্য পাহাৰত আহিম বুলি ভাবি আছে তেওঁলোকে গোটেই অসমবাসীকে তেওঁলোকে আহি এই পুৰণা আমাৰ ঐতিহ্য শিলালিপিবিলাক চাওক আৰু তেওঁ প্ৰভু ভগৱন্তৰ সমস্ত বস্তুখিনি তেওঁক ইয়াতে আছে আপোনালোকে চাই যাব পৰা আপোনালোকে মনৰ আশাটো ইয়াতে আহি ধৰক নমো এটা কৰক আৰু আপোনালোকৰ কামনাখিনি যে ফলপ্ৰদ হয় তাৰ কাৰণে আমি আপোনালোকক আহ্বান জনাইছোঁ আপোনালোকে আহক আৰু এইখিনি কৈ মই নমস্কাৰ জনালোঁ পাহাৰটোত মানে তিনিটা ধৰ্মৰ আছে জৈন ধৰ্ম বৌদ্ধ ধৰ্ম আৰু হিন্দু ধৰ্ম ইয়াত তিনিটা ছাইডত আছে এই হ'ল দ্বিতীয় কাশী 99,999টা মানে 1,00,000 হ'লে মাত্ৰ এটা কম যদি 1,00,000টা হ'লহেঁতেন তেতিয়া কম হ'লহেঁতেন গতিকে এয়া দ্বিতীয় কাশী বুলি কোৱা হয় ইয়াতে আছে আৰু ইয়াত প্ৰত্যেকটো শিলতে আপোনালোকে যদি চাই ইয়াত থকা প্ৰত্যেকটো শিলতে আপোনালোকে শিৱলিংগ পাব শিৱলিংগ প্ৰত্যেকটো শিলতে শিৱলিংগ আছে আৰু প্ৰত্যেকটো শিলৰে ইয়াত মহত্ব আছে ইয়াত আহিলে মানে এটা বেলেগ ধৰণৰ পৰিৱেশ হয় ইয়াত যেতিয়া পূজাৰীয়ে মন্ত্ৰ উচ্চাৰণ কৰে বা পূজাৰীয়ে যেতিয়া মন্ত্ৰ উচ্চাৰণ কৰে বা ইয়াত আপুনি যেতিয়া নৈবদ্য আগবঢ়ায় বা আপুনি ইয়াত সেৱা কৰে তেতিয়া আপোনাৰ মানে এটা একদম পবিত্ৰ মনটো পবিত্ৰ হৈ পৰে আপোনালোকে আহি যাব ইয়াত একদম পৰিৱেশটো বেলেগ একদম ঠাণ্ডা পৰিৱেশ চেষ্টা ডাঙৰ ডাঙৰ শিল শিলৰ মাজত আপোনালোকে যে চাই এইফালে গুহাটো আছে আকাশী গংগা গুহাটো আছে গুহাৰ ভিতৰত আছে আকাশী গংগা আকাশী গংগা এই আকাশী গংগাত থকা পানী বোলে কেতিয়াও নুশুকায় বোলে তেওঁ বোলে খৰালি বাৰিষা প্ৰত্যেকটো সময়তে এনেকৈ থাকে আৰু ইয়ালৈ পানী সোঁতটো কেনি আহিছে ইয়াত দেখি পোৱা নাযায় গম পোৱা নাযায় ইয়াত কেনি আহিছে কোনো গম নাপায় ইয়াত আমি আমি ইয়াৰ পৰা আমি পানী ল'লোঁ খালোঁ খাবলৈ দিলে আমাক খালোঁ আৰু আমাক পূজাৰীজনে বৰ ধুনীয়াকৈ বুজাই দিছে আচলতে ইয়াত ক'ত কি আছে কি কি কথা গোটেইখিনি কথা বুজাই দিছে এইটোৱে গুহাটো এইটো আমি ইয়াৰ পৰা সোমাই নামি আহিছোঁ পিছল যথেষ্ট পিছল দেখিছে এইফালে শিল ডাঙৰ ডাঙৰ শিল শিলৰ মাজত অংকুৰ কেনেকুৱা পালা আহি পিনি একদম মজা মইতো আগে পিছে আহিছোঁ তুমি অহা নাছিলে মইতো অহাই নাই ইয়াত একেবাৰে তুমি কেনেকুৱা পালা প্ৰথম আহিছোঁ ভাল লাগিছে একদম মনটো একদম পবিত্ৰ হৈ পৰিছে মুক্ত হৈ পৰিছে অ' গোটেইখিনি বস্তু দেখালে লিখি থোৱা আছে ধুনীয়াকৈ আকাশী গংগা লিখি থোৱা আছে এইফালে পূজাৰীয়ে পূৰা মন্ত্ৰ উচ্চাৰণ কৰি আছে সেৱা কৰি আছে চোৱাত এফালে আমাৰ অকণিবা আছে অকণিবা কিবা এটা কওক কেনেকুৱা লাগিলে কি কথা বহুত ভাল লাগিলে বহুত ভাল লাগিলে মনটো বিৰাট পবিত্ৰ লাগিছে বহুত ভাল লাগিছে মানে ইয়াত আহি আমি ওচৰতে থাকিও সদৌ যোৰহাটৰ পৰা বিয়া হৈ পেলাই মই গোৱালপাৰাত আহিলোঁগৈ আজি 9 বছৰ হ'ল 9 বছৰ মই আজি প্ৰথম ইয়াতে প্ৰথম নহয় দ্বিতীয় প্ৰথমবাৰ আহিছোঁ যদিও মই তাৰমানে কি হৈছে এইবিলাক সকলো কথা বুজা নাছিলোঁ আমি এনেই ইয়াতে আহি পিনি সোমাই গৈছিলোঁ আজি আহিছোঁ আজি সুন্দৰকৈ বুজাই দিছে হয় বিৰাট ভাল লাগিছে মোৰ আপোনালোকো আহক ইয়াতে আহি পেলাই এবাৰ চাই যাওক
আর ইয়াত গুটে সবাতকে বেছি যেটো ভাল লাগিলে কি ইয়াত একদম আপনা এই পূজাই গকে দেখাইলে হংখ চক্র বগা পদ্মৰ গুটেখিনি বস্তু মানে বিষ্ণু দেৱতাৰ গুটেখিনি বস্তু ধুনিয়াকে স্পষ্টভাৱে ইয়াত দেখাই দিছে তো এখন পায়ল স্কুলখন আগৰ স্কুল মানে স্কুলৰ ভগা ভগ্নভাগে কিনো আছে এটা স্কুলৰ তো অংকুৰ এইটো কথা মোক ভাল লাগিছে বহুত ভাগৰো লাগিবই ফাইনেলি পাই গ'লোহি এইটো স্কুলখন এইখন মোৰ পাছফালে দেখিছে বেছি মানুহ নাই ইয়াত আমিকেইটাই আছোঁ তো ইয়াত আপোনালোকে দেখিছে ইটাবিলাক এই ইটাবিলাক বুলিছে এতিয়া ইটাখিনি আনিছে নাচাওক আপোনালোকে যদি চাই ইটাখিনি বহল আপুনি ভালকৈ দেখা দিওঁ অংকুল এইবোৰ ইটাবিলাক বহল বহুত বিৰাট আৰু ইয়াত চিমেণ্ট ব্যৱহাৰ কৰা নাই ইয়াত যেনেকৈ ৰংঘৰ কাৰেংঘৰ যেনেকৈ বনাইছে শামুকৰ গুড়া চূণ কিবা কিবি দিছে কণী দিম ঠিক তেনেকৈ কণী দিম এনেকৈ কিবা কিবি দি পিনি যেনেকৈ বনাইছে ঠিক তেনেকৈ এইটো তেনেকৈ বনোৱা আৰু সেইফালে যে চাই সেই যে মাজতে সেই হিচাপে ক্লাছৰুমৰ নিচিনা এইটো ওপৰত যে অকণমান ওখ হৈ আছে তো সেইডোখৰত বুলিছে এইটো ষ্টেজ টাইপ মানে তাত বহি পিনি ধৰক গুৰুৱে তাত বহি পিনি শিক্ষা প্ৰদান কৰে হ'লে আচলতে ইয়াত আমি সোমাই পিনি বস্তুটো আপোনালোকক ভাগ একদম এটা এটাকৈ দেখুৱাম বুলি ভাবিছিলোঁ কিন্তু ইয়াত মানে উঠা পাৰ্মিশ্যন নাই ইয়াত মানে সোমাবলৈ নিদিয়ে এইটোৱে নিদিয়ে সেইকাৰণে আপোনালোকক দেখুৱাব নোৱাৰোঁ দুৰ্ভাগ্যবশতঃ যদি পাৰ্মিশ্যন নাই ইয়াত সোমাবলৈ ইয়াত ধুনীয়াকৈ দেখি থোৱা আছে ইয়াত প্ৰৱেশ কৰা নিষেধ বুলি গতিকে নুসোমাওঁ এতিয়া নিয়মটো লংঘা নকৰোঁ গতিকে আপোনালোকে নিজে আহি চাবহি বস্তুখিনি তেতিয়া আপোনালোকে ভালকৈ বুজি পাব তো টুকেশ্বৰ পাহাৰত ইয়াতো ওলাইছে বান্দৰ ইয়াতো আজি খেদা নেখালেই হয় বান্দৰ এইবোৰ বান্দৰ দেখিছেনে এইবিলাক টুকেশ্বৰ পাহাৰত দেখিছে কেনেকুৱা অৱস্থা হৈছিলে আমাৰ বান্দৰৰ খেদাত কি অৱস্থা হৈছিলে যদি তেনেহ'লে আপোনালোকে ভিডিঅ'টো নাই চোৱা তেনেহ'লে চাব মোৰ চেনেলত গৈ ভিডিঅ'টো আছে কেনেকুৱা অৱস্থা হৈছিলে আমাৰ তো এনেকুৱা এটা জেগাত আছোঁ বান্দৰ চবফালে পাহাৰ মাজতে এডোখৰ দ জেগা সেইফালেও পাহাৰ এইফালেও পাহাৰ চবফালে পাহাৰ মাজতে আৰু বান্দৰ আছে বান্দৰৰ পিছত আমি মানুহ আছোঁ আৰু এইফালে গৰু আছে তাৰপিছত আৰু এটা কথা ক'বলগীয়া আছে ইয়াত যিটো সূৰ্য মন্দিৰ যিটোত আমি প্ৰথম প্ৰথম সোমাইছিলোঁগৈ সূৰ্য মন্দিৰটোত মানে সোমাই পিনি এনেকুৱা লাগিলে তাত বস্তুটো ইক' হৈ যায় কিবা কথা কয় মন্ত্ৰ উচ্চাৰণ কৰে পূৰা ইক' হৈ যায় বা আমি কথা কৈছোঁ তাত আমি কথা পাতিছোঁ গোটেইখিনি ইক' হৈ গৈছে মানে বহুত ওখ যে মন্দিৰটো ফাইনেলি পালোহি বৌদ্ধ স্তূপ ইয়াত আছে এইটো চাইডত আছে বৌদ্ধ স্তূপ জৈন স্তূপটোলৈ চাগে যাবলৈ সময় নহ'বগৈ ইয়ালৈ সময়টো হৈছে যেন তেন আহিছোঁ তো এইখিনি বৌদ্ধ স্তূপ এইখিনি বনাইছিলে আগতে তো টাচ কৰা নাই দেই ভয় লাগে তো টাচ কৰিবলৈ আৰু ইয়াত এটা কথা আছিলে এইটো যে আছে দেখিছে যে দাগ এটা আছে দেখিছে এইটো আপোনালোকে ভাবিব যে এইটো দাগ কৰি থৈছে দাগ নহয় এইটো বনাওঁতে এনেকৈ বনাইছিলে এডাল মালা বুলিছে তিনিটা স্তূপত তিনিডাল মালা গোটেই তিনিটাতে আছে দেখিবলৈ পাইছে বেছি দেৰি নকৰোঁ এতিয়া যাব লাগে আমাৰ টাইমটো মানে একদম পূৰা একদম মানে নিমিলিলে একদম আহিলে আপোনালোকে ৰাতিপুৱা সোনকালে আহিব নহ'লে আপোনালোকে চাবলৈ মানে থাকি যাব বস্তুবিলাক আমাৰ আজি থাকি গৈছে তো আপোনালোকে একদম ৰাতিপুৱাই আহিব তেতিয়া দিনটো লাগিব মানে বহুত ডাঙৰ পাহাৰটো আৰু তো বহুত ডাঙৰ পাহাৰ গোটেই পাহাৰটোতে আছে সূৰ্য পাহাৰৰ বৌদ্ধ আৰু আমি হিন্দুৰ সেইখিনি চালোঁ স্থাপত্য ভাস্কৰ্যখিনি চালোঁ বাকী জৈনখিনি চাবলৈ আমাৰ সময় নহ'লকৈ থাকিলেগৈ পাছত কেতিয়াবা আহি চামহি তো ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যদি ফেচবুকত চাই আছে তেনেহ'লে ফ'ল' কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ